নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এ টু জেডলৈ আজি মই আপোনালোকক বগৰীৰ আচাৰ কেনেকৈ বনাই তাক দেখুৱাম বন্ধুসকল ভিডিঅ'টোলৈ যোৱাৰ আগতে যদি মোৰ চেনেলটোত কোনোবা নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমি প্ৰথমে পকা পকা বগৰী কেইটামান লৈছোঁ বগৰীকেইটাৰ ঠাৰিবোৰ গুচাই ধুই লৈ আমি অলপ ইয়াক ৰ'দত দিছোঁ বেছি ৰ'দত দিব নালাগে ইয়াৰ যিটো এক্সট্ৰা পানী আছে সেইটো গুচি গ'লেই হ'ব বগৰীকেইটাৰ গাত লাগি থকা পানীখিনি এতিয়া শুকাই গৈছে চাওক এতিয়া আমি ইয়াতে হালধি গুড়ি সোৱাদ অনুযায়ী নিমখ আৰু জলকীয়া গুড়ি দি দিম এইখিনি দি আমি ভালদৰে ইয়াক সানি লৈ আকৌ ৰ'দত দিম এইবাৰ বেছি টাইম ৰ'দত দিব নালাগে কাৰণ ইয়াৰ যিটো এক্সট্ৰা পানী আছিল সেইখিনি ওলাই গৈছে অকণমান দিলেই হ'ব এতিয়া আমি মছলাখিনি লৈ লৈছোঁ ইয়াত ধনিয়া গুড়ি এচামুচ আৰু জিৰা গুড়ি এচামুচ মই এইখিনি গুড়ি কৰি আগতেই লৈ থৈছিলোঁ আপোনালোকৰ যদি গুড়ি কৰা নাথাকে তেনেহ'লে গোটা জিৰা ধনিয়া লৈ আপোনালোকে অকণমান গৰম কৰি এইখিনি গুড়ি কৰি ল'ব সৰিয়হ লৈছোঁ দুচামুচ এইখিনিও আমি অকণমান গৰম কৰি গুড়ি কৰি ল'ম ইফালে আমাৰ বগৰীখিনিও শুকাই গৈছে এতিয়া আমি এইখিনি এখন কাছৰ নতুবা ষ্টিলৰ পাত্ৰত বাকী ল'ম এইখিনি এতিয়া আমি এখন ষ্টীলৰ বাচনত উলিয়াই লৈছোঁ এতিয়া আমি ইয়াতে অলপ জলকীয়া গুড়ি দি দিম জলকীয়া গুড়ি অলপ বেছিকৈ দিছোঁ জলকীয়া বেছি হ'লে আচাৰ খাবলৈ বেছি সোৱাদ হয় এতিয়া আমি ইয়াতে গুড়ি কৰি ৰখা সৰিয়হখিনি জিৰা ধনিয়া সকলোখিনি দি দিম এতিয়া আমি বগৰীখিনিৰ লগত মছলাখিনি ভালদৰে মিহলি কৰি ল'ম এতিয়া আমি এখন কেৰাহীত তেল গৰম হ'ব দিছোঁ এইখিনি ভালদৰে গৰম হৈ লওক তেলখিনি আমাৰ গৰম হৈ গৈছে এতিয়া আমি গেছটো অফ কৰি ইয়াক অকণমান ঠাণ্ডা হ'ব দিম এতিয়া আমি গৰম কৰি ৰখা তেলখিনি বগৰীখিনিত দি দিলোঁ এতিয়া আমি গোটেই বগৰীখিনি ভালদৰে মিহলি কৰি দিম যাতে চব বগৰীতে তেলখিনি ভালদৰে লাগি যায় বগৰীৰ আচাৰখিনি আমাৰ তৈয়াৰ হৈ গৈছে এতিয়া আমি এইখিনি কেইদিনমানৰ কাৰণে সদায় ৰ'দত দিম আৰু মাজে মাজে আমি এইখিনি বেয়া নহ'বৰ বাবে ৰ'দত দি থাকিম কাৰণ আচাৰ মাজে মাজে ৰ'দত দি থাকিলে বহুদিনলৈ ভালে থাকে অলপ ঠাণ্ডা হ'লে আপোনালোকে ভিনেগাৰ ব্যৱহাৰ কৰিব পাৰে ভিনেগাৰ দিলেও আচাৰ বহুদিনলৈ ভালে থাকে আচাৰত তেল বেছিকৈ দিলে ভাল বহুদিনলৈ তেতিয়া ভালে থাকে সেয়া চাওক মই তেল অলপ বেছিকৈ দিছোঁ এইখন বহল বাচন কাৰণে তেলখিনি বেছি বেছি লগা হোৱা নাই যেতিয়া আমি বৈয়ামত থ'ম তেতিয়া বস্তুখিনি ঠেক হৈ যাব তেতিয়া অলপ তেলখিনি ওপৰলৈ উঠি আহিব বন্ধুসকল আজিৰ এই বগৰী আচাৰৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত কোনোবা নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আগলৈ এনেকুৱা ভিডিঅ'সমূহ পাই থাকিবৰ বাবে কাঁহত থকা বেলাইকণটো দবাই দিব ধন্যবাদ